আজিৰ ভিডিঅটো হেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে যিসকল ছাত্ৰ ছাত্ৰীয়ে ইংৰাজীটো বহুত টান বুলি ভাবি আছে ইংৰাজীৰ কিছুমান সৰু সৰু টপিক বুজিব নোৱাৰে ইংৰাজীৰ কিছুমান সৰু সৰু সেন্টেন্স বুজিব নোৱাৰে হিহতে বহুত টান ফিল কৰে তো হেইসকল ছাত্ৰ ছাত্ৰীয়ে যদি মোৰ ভিডিঅ বিলাক চাই নিশ্চয়কৈ ইংৰাজীটো সহজ হৈ আহিব আৰু বুজিব পাৰিব বহুত বস্তু বিশেষকৈ আমি অসমীয়া মাধ্যমত পঢ়া ষ্টুডেন্ট সকলৰ কাৰণে ইংৰাজীটো অতিকৈ টান হৈ পৰে কিয়নো ইংৰাজীটো হৈছে এটা বিদেশী ল্যাঙ্গুৱেজ হেই কাৰণে ইংৰাজীটো অনেক কঠিন অনুভৱ কৰোঁ কিন্তু ইমান কঠিন নহয় যদি আমি মেইন বিষয়বস্তু বিলাক বুজিব পাৰোঁ মেইন টপিক বিলাক বুজিব পাৰোঁ তেতি ইংৰাজীটো ইমান টান নহয় तो स्टूडेंट्स তোমালোকে সোয়াইটা ইয়াত লিখা আছে বি ভার্ব এম ইজ আর দি বাক্য গঠন দ্যাট মিন্স বি ভার্ব বুলি কলে আমি কি বুঝো বি ভার্ব মানে হইছে সহায়ক ক্রিয়া প্রিন্সিপাল ভার্ব এটা বাক্যটো ক্লিয়ার কৰাত বি ভাৰ্বে সহায় কৰে দ্যাট মিন্স এম ইজ আৰ এই কেটা হইছে বি ভাৰ্ব আৰু আছে তো মই আজি এই এম ইজ আর এই বি ভার্ব কেটা দি এই বিভাগ কেটে প্রিন্সিপাল ভার্ব হিসাবে কেনেকে কাম কৰে তাকে ইয়াত মই তোমালোকক দেখুৱাই দিম আৰু বুজিব পাৰিবা যে এম ইজ আৰ দি কেনেকে বাক্য গঠন কৰে তো তোমালোকে মনোযোগ সহকাৰে চাই লোৱা নিশ্চয় বুজিব পাৰিবা এই তিনিটা মেইন ভাৰ্ব হিসাবে কেতিয়া ব্যৱহাৰ হ'ব যেতিয়া বাক্যটোত কোনো প্রিন্সিপাল ভার্ব না থাকে দ্যাট মিন্স মুখ্য ক্রিয়া না থাকে মেইন ভার্ব না থাকে তেতিয়া এই বিভাগ তিনিটা এম ইজ আৰ প্ৰিন্সিপাল ভাৰ্ব মুখ্য ভাৰ্ব হিসাবে কাম কৰিব বাক্য বনোৱাৰ মেইন যেটো স্ট্ৰাকচাৰ এটো তোমালোকে লক্ষ্য কৰিলে বুজি পাবা যে প্ৰথমতে আমি কি দিব লাগে সাবজেক্ট দিব লাগে কিয়নো যিকোনো সেন্টেন্সৰ প্ৰথমত কি হয় সাবজেক্ট হয় এটো জানো আমি তাৰ পিছত ভাৰ্ব দিব লাগে তো ভাৰ্ব ইয়াত মই প্ৰিন্সিপাল ভাৰ্ব বি ভাৰ্বকে ধৰি লৈছো আকৌ লাষ্টত এটা অবজেক্ট থাকে এটো আমি গম পাও সাবজেক্ট অবজেক্ট এটো থাকিব মাজত জাস্ট আমি বিভাগটো বহাই দি সেন্টেন্সটো সম্পূৰ্ণ কৰিব পাৰি কেনেকে ইয়াত মই কিছুমান এক্সাম্পল লৈছো যদি তোমালোকে লক্ষ্য কৰা নিশ্চয় বুজিব পাৰিবা আকৌ ইপিনে লিখা আছে মিন্স সাবজেক্টৰ লগত কি বহিব আৰ বহিব যেতিয়া প্লুৰেল নাম্বাৰ হ'ব সাবজেক্টটো যেতিয়া আই হ'ব তেতিয়া এম লিখিব লাগিব সাবজেক্টটো যেতিয়া হি সি ইট সিংৰ নাম হ'ব তেতিয়া কি লিখিব লাগিব ইজ লিখিব লাগিব আকৌ মই কৈ দিছো এম ইজ আৰ ইয়া ধুনিয়াকে লিখা আছে এম ইজ আৰ এইটা অসমীয়া অৰ্থ যদি বুজিবলৈ চেষ্টা কৰে তেতিয়ালে কি বুজিবা এম ইজ আৰ মানে হৈছে হয় হোৱা সিম্পল কথা ভেৰি সিম্পল হয় হোৱা এইটা বলে কেনেকুৱা কথা এইটো সেন্টেন্সটো যদি লক্ষ্য কৰা ইয়াত যেটা মই সেন্টেন্স লিখিছো যদি লক্ষ্য কৰা নিশ্চয়কৈ বুজিব পাৰিবা এতিয়া অলপ লক্ষ্য কৰা ইয়াতে I am a student এটো অর্থটো কি কইছে আই মানে নিশ্চয় বুজি পাইছা আই মানে মই এই স্টুডেন্ট মানে এটো বুজি পাইছা এই স্টুডেন্ট মানে হইছে এজন ছাত্র বা এজন ছাত্রী তো এতিয়া কথা হল ইয়াত এম বহিছে এম এটো প্রিন্সিপাল ভার্ব হিসাবে হল কারণ আমি জানো সেন্টেন্স গঠনৰ স্ট্ৰাকচাৰটো কি সাবজেক্ট ভাৰ্ব অবজেক্ট কিন্তু ইয়াতে মেইন ভাৰ্ব নাই তো এইকাৰণে বি ভাৰ্বে ইয়াতে কি কৰিছে মেইন ভাৰ্ব হিসাবে কাম কৰিছে সোয়া ইয়াতে এম মানে তো মই ইয়াতে কৈ দিছো যে এম ইজ আৰ এইটা অৰ্থ হচ্ছে বা হোৱা বা হয় এতিয়া যদি লক্ষ্য কৰা I am a student তো আই মানে মই এম মানে এই স্টুডেন্ট মানে এজন ছাত্র মই এজন ছাত্র এটো অসমীয়া যেতিয়া আমি কম তেতিয়া মই এজন ছাত্র বুলিহে কম এনেকে নকওঁ যে মই এজন ছাত্র এনেকে কোনেও নিলিখে তো আমি কেনেকে লিখিব লাগিব যে মই এজন ছাত্র আই এম এ স্টুডেন্ট মই এজন লৰা আই এম এ বয় দুই নম্বৰটো লৈ যদি লক্ষ্য কৰোঁ ইয়াতে কি আছে হি ইজ ৰহন তেওঁ হয় ৰহন ইজ মানে হয় তেওঁ হয় ৰহন তো আমি অসমীয়াত এটো এনেকে নকওঁ আমি অসমীয়াত কি কওঁ তেওঁ ৰহন বা হি ৰহন তো ইয়াতে আমি কি লিখিলো যে হি ইজ ৰহন তেওঁ ৰহন ইজটো কি হ'ল যদি আমি এনেকে কওঁ হি ৰহন তো এইটো সেন্টেন্সটো নহল কাৰণ আমাক ভার্ব লাগিব তো ইয়াতে যেহেতু মেইন ভার্ব নাই আকৌ কৈ দিছো মই বেলেগ এটা ক্লাছত কৈ দিছিলো যে ভার্বটো ন কি আছিলে সাবজেক্টটো কি আছিলে অবজেক্টটো কি আছিলে তথাপিও এবাৰ মই চুমুকে কৈ দিছো সাবজেক্ট মানে আছিলে কামটো কোনে কৰে verb মানে কি আছিল বাক্যটোত কাম কি থাকে আৰু অবজেক্ট মানে কি আছিল দুইটা পৰ অবজেক্ট হ'ব পাৰে যে অবজেক্ট মানে আছিল কামটো যে কৰিলে সাবজেক্টে যে কামটো কৰিলে কোনোবাই যে কামটো কৰিলে কি কাম কৰিলে বা কাক উদ্দেশ্যে কামটো কৰিলে কাক উদ্দেশ্য কৰি কামটো কৰা হল এটো আছিল অবজেক্ট সাবজেক্ট ভাৰ্ব অবজেক্টৰ এটা ভিডিও আছে তোমালোকে চাই লব পাৰিবা তো ইয়াতে my father is a teacher next sentence to লৈ লক্ষ্য কৰা my father is a teacher that means ইয়াতে কোৱা হৈছে my father মোৰ দেউতা is মানে হয় a teacher এজন শিক্ষক মোৰ দেউতা হয় এজন শিক্ষক ইয়াতে যদি ইজ টু আমি ব্যৱহাৰ নকৰো তেতিয়ালে কি হ'ব মাই ফাদাৰ এ টিচাৰ এটো বাক্যটো আনকমপ্লিট হৈ থাকিব কাৰণ ইয়াতে ভাৰ্বটো লাগিব তো যেহেতু ইয়াত কোনো প্ৰিন্সিপাল ভাৰ্ব নাই তেতিয়া আমি কি ইউজ কৰিলো বি ভাৰ্বটোকে প্ৰিন্সিপাল ভাৰ্ব হিচাপে ইউজ কৰিলো এতিয়া 6 নম্বৰটোলৈ লক্ষ্য কৰা we are Indian উই সাবজেক্ট আর ইজ এ ভার্ব ইন্ডিয়ান ভারতীয় আমি হও ভারতীয় দ্যাট মিন্স আমি কি হও ইয়াতে দেখা অবজেক্টটো কি হৈ আইলে Ki, ami Indian. They are friends. Past number to the they are friends. Their subject are verb. P verb to a the principal verb is friends. We are friends. Sorry, they are friends. Yot bondhu. He hot hoy bondhu. Eneke ami nago. Ami keneke go. Je he hot bondhu. Tapisat to lokogora. So number ki asile. Rina is a beautiful girl. Rina hoy ejoni dhunia swali. Te yate ami Ahomet hoy boli na ko. Ta ami direct Ingrajit keneke ko. Sorry, Ahomet keneke ko. Rina ejoni dhunia swali. To Ingrajit hole etu ki hobo. Rina hoy ejoni dhunia swali. That means is to dibo lagibo. The Rina is a beautiful girl. 7 number to lokho kora. The boy is very intelligent. That means lorajon hoy But budhiok intelligent mane budhiok to students tomaloke ki bujibo parila je eitu bujiloba jodi ami be verb am is are ei tinita di ei tinita jodi ami principal verb mukhya kriya hisabe dhori loi sentence গঠন koribo lage tetia hole amar sentence গঠনৰ যেটো structure এটো কেনেকা হ'ব ইয়াতে লক্ষ্য কৰা প্ৰথমতে দিব লাগিব সাবজেক্ট আৰ আমি সানোয়ে যিকোনো সেন্টেন্সৰ প্ৰথমত সাবজেক্ট লাগিব আৰু অবজেক্ট লাগিব ভার্ব লাগিব তো ইয়াতে আমি বি ভার্ব কেটাকে মেইন ভার্ব হিচাপে লিখিব লাগিব তো তোমালোকে জাস্ট এই বস্তুটো মনত ৰাখিবা সাবজেক্ট বি ভাৰ্ব অবজেক্ট এই টাইপত আমি হাজাৰ হাজাৰ শব্দ গঠন কৰিব পাৰি তোমালোকে যদি চেষ্টা কৰা বহুত সেন্টেন্স গঠন কৰিব পাৰিবা স্টুডেন্টস মই আজি তোমালোকক এম ইজ আৰ এ দি কেনেকে সেন্টেন্স গঠন কৰিব লাগে হেকাই দিলো ইয়াৰ পিছত আকৌ এম ইজ আৰ এ দি কেনেকৈ ন কোৱেশ্চন কৰিব লাগে হেতু দেখাই দিম যিসকল ষ্টুডেন্টে মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিয়া আৰু লাইক এটা কৰি দিয়া তোমাৰ বন্ধু বান্ধৱীসকললৈ ভিডিওটো শ্বেয়াৰ কৰি